বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনি সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। যিসকল ব্যক্তিয়ে অৰুণোদয় আঁচনিত নতুনকৈ আবেদন কৰিছে, সেইসকল ব্যক্তিৰ বাবে নতুন লিষ্ট আপোনালোকে কেনেকৈ লাভ কৰিব আৰু কেতিয়া ক'ত পাব আপোনালোকৰ এই নতুন লিষ্টটো, বিতংভাৱে আপোনালোকক এই ভিডিঅ'টোত বুজাই দিম। বন্ধুসকল, মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম আৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, অৰুণোদয় নতুন লিষ্ট সম্পৰ্কে আপোনালোকে ইতিমধ্যে বিভিন্ন ধৰণৰ ভিডিঅ' লাভ কৰিছে, কিন্তু বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক জনাই ৰাখোঁ যে অৰুণোদয়ৰ নতুন লিষ্ট এতিয়ালৈকে ওলোৱা নাই। সঠিক তথ্য আপোনালোকক এই ভিডিঅ'টোত জনাব চেষ্টা কৰিম মই যে অৰুণোদয় লিষ্ট কেতিয়া লাভ কৰিব, এই সম্পৰ্কে বিভাগীয় কৰ্তৃপক্ষৰ বা চৰকাৰৰ পৰা কি ফিক্সড ডেট দিয়া আছে, সেই সম্পৰ্কে তথ্য কিছু জনাব চেষ্টা কৰিম। ইয়াৰ পিছতে তথ্যখিনি আপুনি ভালদৰে চালে গম পাব যে লিষ্টখন কেতিয়া ওলাব, আপুনি কেনেকৈ লাভ কৰিব, সেই তথ্যখিনি মই ভিডিঅ'টোত সংযোজন কৰি আপোনালোকক জনাই দিম। নতুনকৈ প্ৰায় 10.75 লাখ হিতাধিকাৰীৰ নাম অৰুণোদয় আঁচনিৰ তালিকাত সন্নিৱিষ্ট হোৱাৰ লগে লগে ৰাজ্যখনৰ মুঠ হিতাধিকাৰীৰ সংখ্যা 27.77 লাখ হ'ব বুলি সদৰি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মনোযোগ দি চাব বন্ধুসকল, ইয়াতে সম্পূৰ্ণ ডেটবিলাক আপোনালোকে পাই যাব। অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰাৰ দিন 7 জানুৱাৰীৰ পৰা আৰম্ভ হৈছিল। ইয়াৰ পাছতে জিলা পৰ্যায়ৰ নিৰীক্ষণ কমিটিয়ে এই হিতাধিকাৰীৰ তালিকা পৰীক্ষা কৰিব আৰু হিতাধিকাৰীৰ তালিকা পৰীক্ষা কৰি থকা হৈছে। আপোনালোকে ইয়াতে এটা ফিক্সড ডেট এটা দেখিব পাৰিব, 20 ফেব্ৰুৱাৰীত হিতাধিকাৰীৰ তালিকাক চূড়ান্ত ৰূপ দিয়া হ'ব। হিতাধিকাৰী যিসকল হ'ব তেওঁলোকৰ তালিকা ইতিমধ্যে জিলা পৰ্যায়ৰ নিৰীক্ষণ কমিটিয়ে পৰ্যবেক্ষণ কৰি আছে আৰু এই তালিকাখন হ'ব যে সেই তালিকাখন 20 ফেব্ৰুৱাৰীত চূড়ান্ত ৰূপ দিয়া হ'ব বুলি উল্লেখ কৰা হৈছে। অৰ্থাৎ চূড়ান্ত ৰূপ দিয়াৰ আগতে আপোনালোকে এই তালিকাখন লাভ কৰিব নোৱাৰিব, অৰ্থাৎ 20 ফেব্ৰুৱাৰীৰ আগতে আপোনালোকে এই লিষ্টখন পোৱাৰ কোনো সম্ভাৱনা নাই বুলি ক'ব পাৰি। নতুনকৈ তালিকাত সন্নিৱিষ্ট হ'বলগীয়া 10.75 লাখ হিতাধিকাৰীয়ে বহাগ বিহুৰ পূৰ্বে 1250 টকাকৈ লাভ কৰিব, অৰ্থাৎ বহাগ বিহুৰ পূৰ্বে মানে এপ্ৰিল মাহৰ 10 তাৰিখলৈকে আপোনালোকে 1250 টকা লাভ কৰিব। গতিকে ইয়াত স্পষ্টভাৱে ডেটটো দিয়া আছে। আপুনি বেলেগ বেলেগ বিভিন্ন ধৰণৰ খবৰৰ জৰিয়তে যি বেমেজালি সৃষ্টি হৈছে আপোনাৰ বেমেজালি, নিশ্চয় এই তাৰিখবিলাকে আপোনাৰ দূৰ কৰিব। নতুনকৈ সন্নিৱিষ্ট হ'বলগীয়া অৰুণোদয় হিতাধিকাৰীকে ধৰি মুঠ 27.77 লাখ হিতাধিকাৰীৰ বিপৰীতে ৰাজ্য চৰকাৰৰ বছৰি 4000 কোটি টকা ব্যয় হ'ব। অৰুণোদয় আঁচনিৰ অধীনত ৰাজ্য চৰকাৰে আন দুখন আঁচনিৰ হিতাধিকাৰীকো একেই সুবিধাৰ আওতালৈ লৈ যাব। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সদৰি কৰা অনুসৰি ইন্দ্ৰামিৰি বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন আঁচনিৰ হিতাধিকাৰীকো নতুনকৈ অৰুণোদয় আঁচনিৰ অধীনলৈ লৈ যোৱা হ'ব। ইন্দ্ৰামিৰি বিধৱা পেঞ্চন হিতাধিকাৰী সম্প্ৰতি 250 টকা লাভ কৰি আছে যদিও অৰুণোদয় আঁচনিৰ অধীনত তেওঁলোককো 1250 টকা প্ৰদান কৰা হ'ব। দীনদয়াল দিব্যাংগজন আঁচনিৰ হিতাধিকাৰীয়ে সম্প্ৰতি 1000 টকাকৈ লাভ কৰি আছে যদিও এই লোকসকলকো অৰুণোদয় আঁচনিৰ অধীনলৈ আনি 1250 টকা প্ৰদান কৰিব ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সদৰি কৰা মতে অহা বৰ্ষত আৰু 8 লাখ হিতাধিকাৰীক অৰুণোদয় আঁচনিৰ অধীনলৈ অনা হ'ব আৰু ইয়াৰ মুঠ হিতাধিকাৰীৰ সংখ্যা হ'ব 35 লাখ। কাজেই অৰুণোদয় আঁচনিৰ অধীনত ৰাজ্যৰ 35 লাখ দুখীয়া পৰিয়ালক অনা হ'ব আৰু চৰকাৰৰ এক উদ্দেশ্য সাৰ্থক হ'ব বুলিও অভিহিত কৰে। তো ইয়াতে স্পষ্ট আপোনালোকে দেখিব পাইছে যে অৰুণোদয় হিতাধিকাৰীৰ নাম যি তালিকা, হিতাধিকাৰীৰ তালিকা এতিয়া জিলা পৰ্যায়ৰ নিৰীক্ষণ কমিটিয়ে পৰ্যবেক্ষণ কৰি আছে, পৰীক্ষা কৰি আছে আৰু 20 ফেব্ৰুৱাৰীত হিতাধিকাৰীৰ তালিকাখন চূড়ান্ত ৰূপ দিয়া হ'ব, অৰ্থাৎ 20 ফেব্ৰুৱাৰীৰ পিছতে আপোনালোকে নতুন লিষ্টখন লাভ কৰিব। এইখিনিতে আহিলে এটা সমস্যা যে এই লিষ্টখন আপোনালোকে কেনেকৈ লাভ কৰিব। লিষ্টখন প্ৰভাইড কৰাৰ লগে লগে মই আপোনালোকক পৰৱৰ্তী ভিডিঅ' জনাই থাকিব চেষ্টা কৰিম। তথাপিতো এই ভিডিঅ'টোৰ মাজতে আপোনালোকক জনাই দি আছোঁ যে অৰুণোদয়ৰ অফিচিয়েল যি ৱেবছাইট আছে সেই ৱেবছাইটৰ পৰা গৈ আপুনি লিষ্টটো ডাউনলোড কৰিব পাৰিব। নিজৰ মোবাইলত আপুনি ডাউনলোড কৰি ল'ব পাৰিব, আপোনাৰ নামটো চাব পাৰিব, জিলাভিত্তিক আপুনি লিষ্টটো লাভ কৰিব পাৰিব। লগতে আপোনালোকক জনাই ৰাখোঁ যে অতি সহজতে আপোনালোকে য'ত আপুনি ফৰ্মটো ছাবমিট দিছিলে সেই সংশ্লিষ্ট কাৰ্যালয়ৰ পৰাও আপুনি লিষ্টটো লাভ কৰিব পাৰিব। লিষ্টটো লাভ কৰিবলৈ
একেবারে কোনো কষ্ট আয়োগর কাম নহয়। আপুনি সংশ্লিষ্ট কার্যালয় যোগাযোগ করিব, তারপর আপুনি লিস্টটা ওলাব পাৰিব। তো 20 ফেব্রুয়ারীত তালি হিতাধিকারীর যে তালিকা আছে সেয়া চূড়ান্ত রূপ দিয়া হব বলে কোয়া হয়েছে। তো বন্ধুসকল, ভিডিওটো সংক্রান্তত আপনার কিবা মতামত থাকিলে কমেন্ট সেকশনত জানাব। ভিডিওটো শেষ করার আগে আপনার জানাই রাখো, অরুণোদয় নতুন লিস্ট ওলারে মই পরবর্তী ভিডিওত আপনার জানাই দিবল চেষ্টা করি। আজিলে এড়িছো, ধন্যবাদ।